অনুৰণিত। পাহৰো বুলিলেই জানো পাহৰিব পাৰি অতীত, হৃদয় এতিয়াও অনুৰণিত তোমাৰ নামত। প্ৰতিটো জাগ্ৰত নিশাত চিনাকি চিনাকি লগা গোন্ধে চৌপাশ উপচি পৰে নাম নজনা ফুলৰ সুবাসত। উশাবোৰ আজৰি ভৰাই ল'লোঁ এশ এবুৰি উদাসী ৰাতিৰ শেষত। তুমিতো যাওঁ বুলিলেই যাব পৰা মোৰ কাষৰ পৰা আদিম সুৰ এটি উঠত গুজি লৈ। আহোঁ বুলিলেও আহিব পৰা আপোন আপোন লগা দুচকুৰ লাজ সামৰি। তুমি জানো জানা কিমান নিসংগ হ'লে সেমেকি উঠে আবেলি মোৰ বুকুৰ খুনত। তুমি জানো জানা কিমান ওচৰ চাপিলে চুই চাব পাৰিবা মোৰ বুকুৰ বিষাদ, ধুই নিব পাৰিবা বিষাদৰ গঁৰাল। পাহৰো বুলিলেই জানো পাহৰিব পাৰি অতীত, হৃদয় এতিয়াও অনুৰণিত তোমাৰ।